নমস্কাৰ বন্ধুসকল, আজি আমি আলোচনা কৰিম অসমৰ কলা সংস্কৃতিৰ ওপৰত অনা কেইটামান প্ৰশ্ন। আহক আমি ভিডিঅ'টোলৈ যাওঁ। ফাৰ্ষ্ট কুৱেশ্যনটো হ'ল, বৰত উৎসৱ ইজ চেলিব্ৰেটেড বাই, বৰত উৎসৱ কোনে উদযাপন কৰে? বৰত উৎসৱ উদযাপন কৰে তিৱাসকলে। দুই নম্বৰ কুৱেশ্যনটো হ'ল, বাগৰুম্বা ডেন্স ইজ পাৰফৰ্ম বাই, বাগৰুম্বা নৃত্য তলৰ কোনটো কমিউনিটিয়ে পৰিৱেশন কৰে? বাগৰুম্বা নৃত্য পৰিৱেশন কৰে বড়োসকলে। ইয়াৰ শুদ্ধ উত্তৰটো হ'ল বড়ো। কুৱেশ্যন নম্বৰ থ্ৰী, কৰম পূজা ইজ দ্য মোষ্ট ইম্পৰ্টেণ্ট ফেষ্টিভেল অফ ইন হুইচ কমিউনিটিছ অফ আছাম? কৰম পূজা তলৰ কোনটো কমিউনিটিয়ে অসমত উদযাপন কৰে? ইয়াৰ এনচাৰ ইজ টি টাইপ কমিউনিটি। টি টাইপ কমিউনিটিৰ মূল নৃত্য হ'ল ঝুমুৰ নৃত্য। কুৱেশ্যন নম্বৰ ফ'ৰ, বাইখু ফেষ্টিভেল ইজ চেলিব্ৰেটেড বাই, বাইখু উৎসৱ কোনটো জনগোষ্ঠী উদযাপন কৰে? বাইখু উৎসৱ উদযাপন কৰে ৰাভাসকলে। বাইখু উৎসৱ বসন্তকালত পালন কৰে। এই উৎসৱৰ মূল অৰ্থ হ'ল ধনৰ অধিষ্ঠাত্ৰী দেৱী বাইখুক আৰাধনা কৰা। কুৱেশ্যন নম্বৰ ফাইভ, মেডাম মেফি ফেষ্টিভেল ইজ চেলিব্ৰেটেড বাই, মেডাম মেফি তলক কোনটো কমিউনিটি উদযাপন কৰে? এনচাৰ ইজ আহোম। আহোমসকলে মেডাম মেফি উদযাপন কৰে। কুৱেশ্যন নম্বৰ ছিক্স, আলি আই লিগাং ইজ চেলিব্ৰেটেড বাই, আলি আই লিগাং কোনটো জনগোষ্ঠী উদযাপন কৰে? আলি আই লিগাং উদযাপন কৰে মিচিংসকলে। আলি আই লিগাং বসন্তকালত উদযাপন কৰে। এই উৎসৱত গুমৰাগ নৃত্য প্ৰদৰ্শন কৰে। কুৱেশ্যন নম্বৰ ছেভেন, দেওধনী ডেন্স ৱাজ অৰিজিনেটেড ইন, দেওধনী ডেন্স অৰিজিনেটেড ইন আছাম। কুৱেশ্যন নম্বৰ এইট, দেওধনী ডেন্স ইজ পাৰফৰ্ম বাই, দেওধনী নৃত্য তলৰ কোনটো জনগোষ্ঠীয়ে পৰিৱেশন কৰে? ইয়াৰ শুদ্ধ উত্তৰটো হ'ল দেউৰী। দেউৰীসকলে দেওধনী নৃত্য প্ৰদৰ্শন কৰে। কুৱেশ্যন নম্বৰ নাইন, বহুৱা ডেন্স ইজ পাৰফৰ্ম বাই, বহুৱা নৃত্য কোনে পৰিৱেশন কৰে? বহুৱা নৃত্য পৰিৱেশন কৰে সোণোৱাল কছাৰীখিনিয়ে। ইয়াৰ এনচাৰ ইজ সোণোৱালছ। কুৱেশ্যন নম্বৰ টেন, ফৰকান্তি ফেষ্টিভেল ইজ চেলিব্ৰেটেড বাই, ফৰকান্তি উৎসৱ তলৰ কোনটো জাতিয়ে উদযাপন কৰে? ইয়াৰ কাৰেক্ট এনচাৰটো হ'ল ৰাভা। ৰাভাসকলে ফৰকান্তি উৎসৱ পালন কৰে। খেৰাই পূজা ইজ পাৰফৰ্ম বাই, খেৰাই পূজা কোনে পালন কৰে? খেৰাই পূজা পালন কৰে বড়োসকলে। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব বড়োছ। ডাইনী পূজা চেলিব্ৰেটেড বাই, ডাইনী পূজা তলৰ কোনটো কমিউনিটিয়ে পালন কৰে? ডাইনী পূজা পালন কৰে বৰ্মনসকলে। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব বৰ্মনছ। কুৱেশ্যন নম্বৰ থাৰ্টিন, চৰক পূজা ইজ চেলিব্ৰেটেড বাই, চৰক পূজা পালন কৰে তলৰ কোনটো জনগোষ্ঠীয়ে? কাৰ্বিসকলে চৰক পূজা পালন কৰে। কুৱেশ্যন নম্বৰ ফ'ৰ্টিন, ৱাংগালা ইজ দ্য মেইন ফেষ্টিভেল অফ তলৰ কমিউনিটি, ৱাংগালা হ'ল মূল উৎসৱ তলৰ কোনটো কমিউনিটি? ৱাংগালা হ'ল মূল উৎসৱ। এনচাৰ ইজ গাৰো। কুৱেশ্যন নম্বৰ ফিফটিন, ৰংকাৰ হ'ল মূল উৎসৱ তলৰ কোনটো জনগোষ্ঠী? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব কাৰ্বি। কাৰ্বিসকলৰ মূল উৎসৱ হ'ল ৰংকাৰ। চুমাংকান ফেষ্টিভেল ইজ চেলিব্ৰেটেড বাই, চুমাংকান উৎসৱ তলৰ কোনটো জনগোষ্ঠীয়ে পালন কৰে? ইয়াৰ এনচাৰ ইজ কাৰ্বিজ। কাৰ্বিসকলে চুমাংকান উৎসৱ পালন কৰে। জুনবিল মেলা ইজ ওৱান অফ দ্য মেইন ফেষ্টিভেল অফ ইন হুইচ ট্ৰাইব? তলৰ কোনটো জনগোষ্ঠীৰ জুনবিল মেলা হৈছে মূল উৎসৱ? তিৱাসকলৰ মূল উৎসৱ। জুনবিল মেলা হৈছে তিৱাসকলৰ এটা মূল উৎসৱ। জুনবিল মেলা পতা হয় মৰিগাঁও ডিষ্ট্ৰিক্টত। কুৱেশ্যন নম্বৰ এইটিন, হাইডাঙৰ ট্ৰেডিশ্যনেল ফক চং অফ হুইচ টাইপ? হাইডাং ফক চং তলৰ কোনটো জনগোষ্ঠী? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব সোণোৱালছ। সোণোৱালসকলৰ ফক চং হ'ল হাইডাং। কুৱেশ্যন নম্বৰ নাইনটিন, হুইচ ইজ দ্য ফাৰ্ষ্ট আছামিজ লেংগুৱেজ মেগাজিন? তলৰ কোনখন অসমীয়া ভাষাৰ প্ৰথম আলোচনী? ইয়াৰ
শুদ্ধ উত্তৰটো হ'ব অৰুণোদয়। অৰুণোদয় হৈছে প্ৰথম অসমীয়া ভাষাৰ প্ৰথম আলোচনী। অৰুণোদয় প্ৰকাশ হৈছিল 1846 চনত। অৰুণোদয় সম্পাদক কৰিছিল নাথান ব্ৰাউনে। কুৱেশ্যন নম্বৰ 20, হোৱাট ইজ দ্য পপুলাৰ ছিজনেল ফেষ্টিভেল অফ বড়ো পিপুল। বড়োসকলৰ জনপ্ৰিয় উৎসৱটোৰ নাম কি? বড়োসকলৰ জনপ্ৰিয় উৎসৱটো হ'ল বৈশাগু। ইয়াৰ কাৰেক্ট এনচাৰটো হ'ব বৈশাগু। কুৱেশ্যন নম্বৰ 21, হু কম্পাইল্ড এণ্ড পাব্লিছ দ্য ফাৰ্ষ্ট আছামিজ ডিক্সনেৰী ইন 1867। 1867 চনত কোনে অসমীয়া অভিধান সংকলন আৰু পাব্লিছ কৰিছিল? কাৰেক্ট এনচাৰ ইজ মাইলছ বনছন। মাইলছ বনছনে 1867 চনত অসমীয়া অভিধান সংকলন আৰু পাব্লিছ কৰিছিল। কুৱেশ্যন নম্বৰ 22, হু ৱাজ দ্য অথৰ অফ আছাম বুৰঞ্জী। অসম বুৰঞ্জীৰ লেখক কোন? ইয়াৰ কাৰেক্ট এনচাৰটো হ'ব কাশীনাথ তামুলী ফুকন। কাশীনাথ তামুলী ফুকন 1844 চনত আছাম বুৰঞ্জী প্ৰকাশ পাইছিল। কুৱেশ্যন নম্বৰ 23, হুইচ ওৱান ইজ দ্য ফাৰ্ষ্ট মডাৰ্ণ আছামিজ প্লে। তলৰ কোনখন প্ৰথম আধুনিক অসমীয়া নাটক? ইয়াৰ কাৰেক্ট এনচাৰটো হ'ব ৰামনৱমী। ৰামনৱমী প্ৰকাশ হৈছিল 1857 চনত আৰু ৰামনৱমী লিখিছিল গুণভীৰাম বৰুৱাই। কুৱেশ্যন নম্বৰ 24, হু ৱাজ দ্য ফাৰ্ষ্ট এডিটৰ অফ দ্য আছামিজ পিৰিয়ডিকেল জোনাকী। জোনাকী আলোচনীৰ প্ৰথম অসমীয়া সম্পাদকজনৰ নাম কি? ইয়াৰ কাৰেক্ট এনচাৰটো হ'ব চন্দ্ৰকুমাৰ আগৰৱালা। কুৱেশ্যন নম্বৰ 25, হুইচ ওৱান ইজ দ্য কনচিডাৰ্ড এজ দ্য ফাৰ্ষ্ট আছামিজ সনেট। তলৰ কোনটো প্ৰথম চতুৰ্দশপদী কবিতা? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব প্ৰিয়তমাৰ চিঠি। প্ৰিয়তমাৰ চিঠি হৈছে প্ৰথম চতুৰ্দশপদী কবিতা বা ফাৰ্ষ্ট আছামিজ সনেট। কুৱেশ্যন নম্বৰ 26, হুইচ অফ দ্য ফ্লোয়িং পইম ইজ কনচিডাৰ্ড এজ দ্য ফাৰ্ষ্ট ৰোমান্টিক পইম ইন আছামিজ। তলৰ কোনটো প্ৰথম অসমীয়া ৰোমান্টিক কবিতা? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব বনকুঁৱৰী। বনকুঁৱৰী হ'ল প্ৰথম অসমীয়া ৰোমান্টিক কবিতা। বনকুঁৱৰী লিখিছিল চন্দ্ৰকুমাৰ আগৰৱালাই। কুৱেশ্যন নম্বৰ 27, হু ৱাজ নোন এজ উপন্যাস সম্ৰাট। উপন্যাস সম্ৰাট বুলি কাক কোৱা হয়? উপন্যাস সম্ৰাট বুলি ৰজনীকান্ত বৰদলৈক কোৱা হয়। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব ৰজনীকান্ত বৰদলৈ। কুৱেশ্যন নম্বৰ 28, হু ৱাজ নোন এজ বকুলবনৰ কবি। বকুলবনৰ কবি বুলি কাক জনা যায়? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব আনন্দচন্দ্ৰ বৰুৱা। ইন হুইচ ইয়েৰ হেমকোষ ৱাজ ফাৰ্ষ্ট পাব্লিছ। কিমান চনত হেমকোষ প্ৰথমে পাব্লিছ হৈছিল? হেমকোষ পাব্লিছ হৈছিল 1900 চনত। ইয়াৰ কাৰেক্ট এনচাৰটো হ'ব 1900। কুৱেশ্যন নম্বৰ 30, হু ইজ দ্য অথৰ অফ জ্ঞানমালিনী এণ্ড এন্থলজি অফ পয়েমছ। ইয়াৰ কাৰেক্ট এনচাৰটো হ'ল মফিজুদ্দিন আহমেদ হাজৰিকা। ডক্টৰ ভূপেন হাজৰিকা ওন দ্য নেশ্যনেল এৱাৰ্ড ফৰ দ্য বেষ্ট মিউজিক ডিৰেক্টৰ ফৰ হুইচ অফ দ্য ফ্লোয়িং মুভি। কোনখন ছবিত ডক্টৰ ভূপেন হাজৰিকাই নেশ্যনেল এৱাৰ্ড পাইছিল বেষ্ট মিউজিক ডাইৰেক্টৰ হিচাপে? ইয়াৰ কাৰেক্ট এনচাৰটো হ'ল চামেলি মেম চাহাব। কুৱেশ্যন নম্বৰ 32, হু ৱাজ দ্য অথৰ অফ এ গ্ৰামাৰ আছামিজ লেংগুৱেজ। এ গ্ৰামাৰ অফ আছামিজ লেংগুৱেজৰ লিখক কোন? ইয়াৰ কাৰেক্ট এনচাৰটো হ'ল উইলিয়াম ৰবিনছন। উইলিয়াম ৰবিনছনে লিখিছিল এ গ্ৰামাৰ অফ আছামিজ লেংগুৱেজ। কাঠনিবাৰী ঘাট এ কালেকশ্যন অফ শ্বৰ্ট ষ্টৰিজ ৱাজ ৰিটেন বাই। কাঠনিবাৰী ঘাট চুটিগ গল্প কোনে লিখিছিল? কাঠনিবাৰী ঘাট চুটিগল্পটো লিখিছিল মহিম বৰাই। কুৱেশ্যন নম্বৰ 34, হু হেড এ পেট নেম ৰাস্না বৰুৱা। ৰাস্না বৰুৱাৰ পেট নেম হ'ল বিৰিঞ্চি কুমাৰ বৰুৱা। কাৰেক্ট এনচাৰ হ'ল বিৰিঞ্চি কুমাৰ বৰুৱা। হু ট্ৰেঞ্চলেটেড বাইবেল ইন টু আছামিজ। কোনে বাইবেলখন অসমীয়ালৈ অনুবাদ কৰিছিল? কাৰেক্ট এনচাৰ ইজ আত্মাৰাম শৰ্মা। হুইচ অফ দ্য ফ্লোয়িং ইজ কনচিডাৰ্ড টু দ্য ফাৰ্ষ্ট আছামিজ শ্বৰ্ট ষ্টৰি কালেকশ্যন।
তলৰ কোনখন প্ৰথম অসমীয়া গল্প সংগ্ৰহ তলৰ কোনখন প্ৰথম অসমীয়া গল্প সংগ্ৰহ ইয়াৰ কাৰেক্ট এনচাৰটো হ'ল সুৰভী। সুৰভী প্ৰকাশ পাইছিল 1909 চনত। সুৰভী লিখিছিল লক্ষ্মীনাথ বেজবৰুৱাই।